নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ ৰাজ্য দ্বিতীয় পৰ্যায়ৰ সৰ্বভাৰতীয় নিযুক্তি পৰীক্ষা পুৱা 9 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে দ্বিতীয় বৰ্গৰ স্নাতক পৰীক্ষা হৈছে আৰু দুপৰীয়া 1:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ এইচএছএল পৰ্যায়ৰ চালকৰ পৰীক্ষা এডিৰ তবতিনৰ ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতী দ্বিতীয় পৰ্যায়ত মুঠ পৰীক্ষাৰ্থী হৈছে 734,080 গৰাকী ৰাজ্যত মুঠ পৰীক্ষা কেন্দ্ৰৰ সংখ্যা হৈছে 822টা পৰীক্ষা কেন্দ্ৰত প্ৰৱেশৰ পূৰ্বে তন্নতন্নকৈ তালাচী কৰা হৈছে প্ৰতিগৰাকী পৰীক্ষাৰ্থী পৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহত দেখা গল পৰীক্ষাৰ্থী দীঘলীয়া শাৰী নিযুক্তি পৰীক্ষাৰ বাবে পৰে পৰা মহানগৰীত সৃষ্টি হৈছে ব্যাপক যানজট তেজপুৰত কনকন শিশুক লৈ পৰীক্ষা দিবলৈ আহি বহু মাতৃ পৰীক্ষাৰ বাবে পৰীক্ষা কেন্দ্ৰসমূহৰ চৌহদে চৌহদে পিতৃ আৰু আত্মীয়ৰ সৈতে বন্দা পৰ্দি ৰখি থাকিল শিশুসকল অক্টোবৰৰ শেষত অনুষ্ঠিত হ'ব এডিআৰিৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা 15 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব এমআৰ চিটৰ বাবে আবেদন প্ৰাৰ্থীসকলৰ নিযুক্তি পৰীক্ষা প্ৰাৰ্থীৰ বাবে ছখন বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে কামাখ্যা জংচনৰ পৰা আলিপুৰ দুৱাৰলৈকে বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰ দুৱাৰলৈকে বিশেষ ৰেল দৰং জিলাত 21টা কেন্দ্ৰত অনুষ্ঠিত হৈছে পৰীক্ষা প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে পৰীক্ষাৰ্থীৰ বাবে বন্দাপৰ অভিভাৱক আৰু আত্মীয়ৰ পৰীক্ষা ভাল হোৱাৰ কামনা কৰাৰ লগতে কোনো যাতে বিসংগতি নহয় তাৰে কামনা কৰিছে অভিভাৱকসকলে গোঁসাইগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়তো অনুষ্ঠিত হৈছে নিযুক্তি পৰীক্ষা পৰীক্ষা কেন্দ্ৰত এইবাৰ 802গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে ইয়াৰে 7গৰাকী মহিলা পৰীক্ষাৰ্থী শিৱসাগৰ জিলাত 36টা পৰীক্ষা কেন্দ্ৰত নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছে জিলাখনত এডিআৰি মুঠ পৰীক্ষাৰ্থী হৈছে 25,889গৰাকী নেপালত প্ৰকৃতিৰ সংহাৰ নেপালত কেইবাদিনো ধৰি হোৱা ধাৰাষাৰ বৰষুণৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ পৰিস্থিতি কাঠমাণ্ডুকে ধৰি বিভিন্ন প্ৰান্তত বানে বুৰাইছে বিস্তীৰ্ণ অঞ্চল বানে উটুৱাই নিছে বহু লোকৰ ঘৰ দুৱাৰ এতিয়ালৈকে দেশখনত মৃত্যু হৈছে 100ৰো অধিক লোকৰ বিপদ সীমাৰ ওপৰেৰে বৈছে কেইবাখনো নদী বানত বুৰিছে ৰাজধানী চহৰ কাঠমাণ্ডুৰ বহু আৱাসিক অঞ্চল কামপুৰত হাতে লোটে ৰাইজৰ ৰোষত পৰিছে কপাই চোৰ পাৰগুলিৰ বিষ্ণু মন্দিৰত চুৰি কৰিবলৈ আহিছিল চোৰটো মন্দিৰৰ কোঠাৰ ভিতৰত শুই থকা অৱস্থাতে ৰাইজে কৰায়ত্ব কৰে চোৰটোক মহানগৰীত পদপথৰ বেপাৰীক মাৰপিট কৰি বিপদত পৰিষদ গুৱাহাটীত 44নং ৱাৰ্ডৰ কাউঞ্চিলাৰ সত্যেন্দ্ৰ ভট্টাচাৰ্যক নিষিদ্ধ ঘোষণা কৰিছে ৰাইজে 18 ছেপ্টেম্বৰত পদপথৰ মাছ বেপাৰীক অপদস্থ কৰাৰ লগতে মাৰপিট কৰিছিল পৰিষদজনে বিজেপিৰ জি এম চিৰ পৰিষদজনৰ এনে আচৰণত লজ্জিত ৱাৰ্ডটোৰ বাসিন্দাসকল অসম আৰক্ষী শাৰীৰিক পৰীক্ষাৰ বাবে সাজু নগাঁও জিলাৰ ৰাইডঙ্গীয়াকে ধৰি পাৰ্শ্বৱৰ্তী কেইবাটাও অঞ্চলৰ যুৱক যুৱতী ৰাইডঙ্গীয়াৰ কৰচু শ্বহীদ স্মৃতি খেলপথাৰত অসম আৰক্ষী আৰু সেনা জোৱান বিষয়া পদত নিযুক্তি পাবৰ বাবে চলাইছে অনুশীলন 3 অক্টোবৰত অনুষ্ঠিত হ'ব অসম আৰক্ষী শাৰীৰিক পৰীক্ষা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰৰ দিনত হোৱা নিকা আৰু স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে উৎসাহ বাঢ়িছে নিবনুৱা যুৱক যুৱতী গহপুৰৰ হেলেমত দুৰ্গা উৎসৱৰ ব্যাপক প্ৰস্তুতি হেলেমৰ মা দুৰ্গা শিল্পালয়ত এইবাৰ নিৰ্মাণ কৰা হৈছে দেৱী দুৰ্গাৰ 65টা মানস ৰাষ্ট্ৰীয় উদ্যানত সজীৱ হৈ আছে বিশ্বৰ প্ৰথমগৰাকী পৰ্বতাৰোহীৰ স্মৃতি উদ্যানখনত বাঁহবাৰী ৰেঞ্জৰ প্ৰৱেশদ্বাৰত থকা এখন বিশেষ নাৱে আকৰ্ষণ কৰিছে এতিয়া পৰ্যটকক উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী দেৱালয়ৰ অতিথিশালাত চকু পৰীক্ষা শিবিৰ স্বেচ্ছাসেৱী সংগঠন লায়ন্স ক্লাব দক্ষিণ আৰু লিঅ' ক্লাবৰ দক্ষিণৰ উদ্যোগত অনুষ্ঠিত হৈছে এই শিবিৰ কমলপুৰত প্ৰাইজ মণি ফুটবল প্ৰতিযোগিতাৰ সামৰণি জাপিয়া ভাই ভাই ক্ৰীড়া সংস্থা আৰু কেতেকীবাৰী জ্ঞানদা সংঘৰ মাজত অনুষ্ঠিত হৈছে চূড়ান্ত খেল 1 অক্টোবৰৰ পৰা স্বাভাৱিক সময়ত হ'ব বিদ্যালয় পাঠদান কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়লৈ নিৰ্দেশনা গৰমৰ প্ৰকোপ হ্ৰাস পোৱাত এই সিদ্ধান্ত প্ৰশাসনৰ গৰমৰ বাবে পুৱা 7:30 বজাৰ পৰা হৈছিল পাঠদান এডিআইৰ বাবে ৰাজ্যত কৰ্তন ইণ্টাৰনেট সেৱা পুৱা 8:30 বজাৰ পৰা বিয়লি 4 বজালৈ বন্ধ থাকিব মোবাইল ইণ্টাৰনেট সেৱা অসম চৰকাৰে এক অধিসূচনাৰ জৰিয়তে ঘোষণা কৰিছিল এই কথা সকলো মোবাইল সেৱা মোবাইল ইণ্টাৰনেট মোবাইল ৱাইফাই মোবাইল ডাটা সেৱা সকলো বন্ধ থাকিব অৱশ্যে ভইচ কল আৰু ব্ৰডবেণ্ড সংযোগ আধাৰিত টেলিফোন লাইন কাৰ্যক্ষম হৈ থাকিব 3 দিনৰ আৰক্ষী জিম্মাত মাতৃহত্যা তানিয়া কুমাৰী হত্যাকাণ্ডৰ পূৰ্বে মাতৃৰ সৈতে কাজিয়াত লিপ্ত হৈছিল তানিয়া মাতৃক হত্যা কৰি আৰক্ষীক খবৰ দিছিল তানিয়াই ঘটনা সন্দৰ্ভত নিজাববীয়া গোচৰ ৰুজু আৰক্ষী জামুগুৰিহাটৰ কুচুমটোলাত 12 বছৰীয়া শিশুক বান্ধি লুটপাটৰ চেষ্টা দুৰ্বৃত্তৰ দুৰ্গা পূজাৰ চান্দা বিচৰা চলেৰে গৈছিল দুৰ্বৃত্তৰ দলটো মাতৃৰ কনিষ্ঠ পুত্ৰক বিদ্যালয়ত আনিবলৈ যোৱাৰ সময়তে সংঘটিত হৈছে এই ঘটনাটো চৰকাৰী ভ্ৰমণসূচীৰে মেক্সিকো গ্ৰেনাডা আৰু এণ্টিগুৱা আৰু বাৰ্বুদালৈ কেন্দ্ৰীয় ৰাজ্যিক বিদেশ মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰেটা অহা 30 ছেপ্টেম্বৰৰ পৰা 8 অক্টোবৰলৈ চৰকাৰী ভ্ৰমণসূচীলৈ 5খন ৰাষ্ট্ৰ ভ্ৰমণ কৰিব কেন্দ্ৰীয় বৈদেশিক পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰেটাই যোৰহাটৰ ঘটনাক লৈ তৎপৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক উদণ্ড ছাত্ৰৰ বিৰুদ্ধে গ্ৰহণ কৰিব কঠোৰ অনুশাসনমূলক ব্যৱস্থা বুধবাৰে যোৰহাটৰ দহুতীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰৰ দলবদ্ধ আক্ৰমণত আহত হৈছিল একাদশ শ্ৰেণীৰ এজন ছাত্ৰ
হুজাইব এফসি আইৰ চাউল চুরি এফসি আইৰ চাউল চুরি কৰা কাণ্ডত চোৰক গ্ৰেপ্তাৰ কৰিছে দুটা চোৰটো মিয়াপট্টি অঞ্চলৰ জাভিদ আলী উৰফে কবি কৰ্মসূত্ৰে বহিৰাজ্যলৈ গৈ বগাগাঁও যুৱকৰ মৃত্যু হৈছে মৃত যুৱকজন হৈছে সৃজন কাম বৰগুলাৰ বিকাশ কুমাৰ ৰায় রঙিয়াত রেল বিভাগের বিরুদ্ধে প্রতিবাদী রাজহুয়া সভা উড়ন সেতু নির্মাণের নামত রঙিয়ার রেল গেট বন্ধর বিরোধিতা ক্ষুব্ধ রাজ্য রেল গেট বন্ধ করলে বন্দে ভারত এক্সপ্রেস অবরোধের হুঙ্কার প্রতিবাদকারী রাজ্য বঙ্গাইগাঁও বিদ্যাপুর লাভ জিহাদ ঘটনা পঞ্চাশ বছরের এজন বিশেষ সম্প্রদায়ের লোক পলুয়াই নিলে এগারী যুবতী ঘটনা সংক্রান্ত ন্যায় বিচারি আরক্ষী কাষ চাপিছে এতিয়া যুবতীগীর মাতৃ জামুগৃহত বনরিয়া মহর সন্ত্রাস জামুগৃহতর বরভঙ্গিয়া গাঁর পিছফালের এখন ধাননি পথার আশ্রয় লৈছে বনরিয়া মহটোয়ে আর তার ফলত আতঙ্কিত হয়ে পড়েছে স্থানীয় লোক মহানগরীর মালিগাঁও ড্রাগসহ দুই সরবরাহকারী গ্রেফতার করেছে আরক্ষী প্রাণজিৎ দাস আর হাসিনা বেগম নাওয়ার দুয়োকে গ্রেফতার করেছে আরক্ষী পলাশবাড়ীত উন্নয়ন খণ্ডর কার্যালয় স্থানান্তরের বিরোধিতার পলাশবাড়ীর ঝাড়েবাড়ীত রাইজর উত্তাল প্রতিবাদ পলাশবাড়ীর ঝাড়েবাড়ী চকত বৃহত্তর ঝাড়েবাড়ী সচেতন নাগরিক সমাজে সাব্যস্ত করেছে এই প্রতিবাদ বাগিচা এৰি এবার রাজপথলে উলাই আহিল গোলাঘাটের উখা চাহ বাগিচার শ্রমিকসকল বিশ শতাংশ বোনাস প্রদানের দাবি শ্রমিকসকলে সাব্যস্ত করেছে প্রতিবাদ শিবসাগর ও এন জি সির বিরুদ্ধে প্রতিবাদ অবস্থান ধর্মঘটত বহিছে এতিয়া আঠটা জাতীয় সংগঠন সক্রিয় দিলিং রিগ বিদেশী প্রতিষ্ঠানক গঠাই দিয়ার বিরুদ্ধে প্রতিবাদী কার্যসূচী যোরহাটর ঢেকিয়াজুলি মাছগাঁওত বন বিভাগে সিল করলে বালির অবৈধ মহল মহলটির অবৈধভাবে বোরিংর সহায়ত ভূগর্ভপা ওলা হয়েছিল বালি বন বিভাগে জব্দ করেছে এতিয়া বালি মহলটি নারিঙ্গী চন্দ্রপুর ঘাইপথর উপর মৃত লতা মাকড়ি উদ্ধার করা হয়েছে লতা মাকড়িটি পুয়তি নিশা বাহনক খুন্দাত মৃত্যু হওয়ার সন্দেহ করা হয়েছে মাজুলী আর লক্ষিমপুর জেলা সীমান্তর খেরকটিয়া নৈর উপর পক্ষী নির্মাণের দাবি উত্তাল প্রতিবাদ সাব্যস্ত করেছে টি এম পি কে নেতৃত্বের বিশাল প্রতিবাদী কার্যসূচী নগর চামগুড়ি কসাইখাইতে এটা ভণ্ড বেজ পড়ল কাউমারী আরক্ষী জালত এগারী পনেরো বছরের কিশোরী যৌন নির্যাতন চলার অভিযোগ ভণ্ড বেজ ইমরান হোসেনের বিরুদ্ধে চিকিৎসার চলেরে বন্ধ কোঠালীর ভিতর কিশোরীগীক আবদ্ধ করে যৌন নির্যাতন চলার অভিযোগ পরিয়ালের লোকর খবর ভিত্তিক কাছখাইটির কাউইমারী আরক্ষী আটক করে ভণ্ড বেজ ইমরানক শোণিতপুরের বালিপাড়াত বনরিয়া হাতীর উপদ্রব দিন দুপুরতে বন্যহস্তী খাইত অহিলং করলে ধাননি পথার খাদ্য সন্ধানত বনাঞ্চলের জনাঞ্চলত প্রবেশ করা বন্যহস্তীটক আতঙ্কিত হয়ে পড়েছে স্থানীয় লোক উত্তর গুয়াহাটীত বান্দরের উপদ্রব অব্যাহত আছে উত্তর গুয়াহাটীত বান্দরের আক্রমণত আহত হয়েছে দৈনিক চিকিৎসাধীন হবলগীয়া হয়েছে বহু লোক মৰাণত হুণ্ডাই ইয়ন আৰু বাইকৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহীজন আহত বাইক আৰোহীজন হৈছে বামুণবাৰী দলপাৰ চন্দ্ৰ ছেত্ৰী মহানগৰী বশিষ্ঠ নতুন বজাৰত দুই চোৰক গ্ৰেপ্তাৰ আৰক্ষী ধৃত চোৰ দুটা হৈছে নন্দেশ্বৰ ৰহাং আৰু বিবেক ব্ৰহ্ম মহানগৰীৰ লালমাটিত এছ টি এফৰ জালত ড্ৰাগছ সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো হৈছে গৌৰৱ মণ্ডল অভিযানত জব্দ হৈছে চৌসত্তৰটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ মৰিজাৰত পুনৰ বাল্য বিবাহৰ ঘটনা আৰক্ষী জালত পৰিল ইমামসহ দৰা কইনাৰ পিতৃ ধৃত ইমাম আছিকুৰ ৰহমান কইনাৰ পিতৃ আব্দুল জাহিদ আৰু দৰা পিতৃ ৰহমত আলী মহানগৰী ফিজিঅ'থেৰাপী নামত হাড় ভাঙিলে বিশেষভাৱে সক্ষম শিশুৰ মহানগৰী জালুকবাৰী সদিলাপুৰস্থিত প্ৰগতি নিউৰোহেব চেণ্টাৰত এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছে জাহিৰত চেনিমাৰীত শোকাবহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে নিহত হৈছে দুজন বাইক আৰোহী নিহত লোক দুজন হৈছে মৰিগাঁও হেমন্ত দাস আর রঞ্জন বরদলৈ যোরহাট মাজুলী সংযোগী দলং নির্মাণের কাম বন্ধ হয়ে পড়াক অব্যাহত আছে প্রতিক্রিয়া মূল ঠিকাদারী প্রতিষ্ঠান ইউপি স্টেট কনস্ট্রাকশন আর উপ ঠিকাদারী প্রতিষ্ঠান বদ্রী রায় কনস্ট্রাকশনের মাজত সৃষ্টি হওয়া বিবাদের পরিণতিতে এতিয়া দলংখনের নির্মাণ কার্যত বাধা নির্ধারিত সময়ত সম্পূর্ণ নহবও পারে যোরহাট মাজুলী দলং দলং সম্পূর্ণ করার বান্ধি লওয়া হয়েছিল 2025 সনের ডিসেম্বর মাহর সময়সীমা 2021 সনত ভূমি পূজনেরে মুখ্যমন্ত্রী শুভারম্ভ করেছিল দলংখনের নির্মাণ কার্য ময়রাবাড়ী অপহরণ কাণ্ডের মূল অভিযুক্ত গ্রেপ্তার আরক্ষী জালত মোস্তাক ফাইজুর রহমান তিনি যুবকক অপহরণ করেছিল মোস্তাক ফাইজুরে বিহপুরিয়া আর বগালমরা আরক্ষী জালত 1200 ড্রাগস মাফিয়া আইনুল হক বগালমরার বিহপুরিয়া আরক্ষী গ্রেপ্তার করেছে আইনুল হক অরুণাচলের নাহর লগুণত আরক্ষী দুখনক বাহন মদপতিয়ায় লৈ গৈছিল আত্মসমর্পণ করে আছে আইনুল বিশ শতাংশ বোনাসৰ দাবীত প্ৰতিবাদত নামিছে ৰঙাপাৰা চাহ বাগিচাৰ শ্ৰমিকসকল চাহ শ্ৰমিকে ল'ব বিচৰা নাই বাগিচা কৰ্তৃপক্ষ প্ৰদান কৰা 16% বোনাস কলিয়াবৰ এতিয়াও সামকতা নাই বনৰজা আতংক কলিয়াবৰৰ নাম কামাখ্যা গাঁও কামাখ্যা সোণাৰী গাঁও হাতীমৰাৰ লগতে কলিয়াবৰ চাহ বাগিচাত মৃত ঢিকিয়াপতীয়া বাঘে নিধন কৰিছে পশুধন এতিয়াও উদ্ধাৰ হোৱা নাই কলিয়াবৰ চাহ বাগিচাৰ 14 নম্বৰ বাগানৰ পৰা চুৰি হোৱা চেঞ্চৰ কেমেৰাটো বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বন বিভাগে স্থাপন কৰিছিল এইটো চেঞ্চৰ কেমেৰা
হাতেলতে সামগ্রী আৰক্ষী জালত পৰিল কুখ্যাত ড্ৰাগছ পেডলাৰ ৰকিবুল হোসেন ড্ৰাগছ নিব যাওঁতে সামগ্রী আৰক্ষী জালত পৰে ৰকিবুল ৰকিবুলৰ হাতৰ পৰা নগদ 49000 টকা জব্দ কৰে আৰক্ষী মহানগৰী পানীখাইটিৰ প্ৰাগ জ্যোতিপুৰ আৰক্ষী অভিযান অভিযানত এটা গাঞ্জা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰাৰ লগতে জব্দ হৈছে বৃহৎ পৰিমাণৰ গাঞ্জা জামগুৰি হাটৰ বামুনি বামৰ যুগী বস্তি অঞ্চলত বনৰিয়া হাতীৰ উপদ্ৰৱ বন্য হস্তিয়ে খাই তহিলং কৰিছে সজাল ধাননি কলিয়াবৰত বন বিভাগৰ তৎপৰতাত জব্দ হৈছে বুজন পৰিমাণৰ চোৰাং কাঠ কলিয়াবৰৰ দেউৰী চিলাবন্ধাৰ পৰা জব্দ এখন বাহন সহ মূল্যৱান চোৰাং কাঠ বিশামাৰীত লোক নিৰ্মাণ বিভাগৰ পথ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক অনিয়ম ঠিকাদাৰ বাবুজান আলীৰ মইমতালীৰ বিৰুদ্ধে ওলাই আহিছে ৰাইজ গৰা খহনীয়াৰ বাবে সংকটত কলিয়া ভুমুৰা দলং ব্ৰহ্মপুত্ৰ খহনীয়াই ভয়ংকৰ ৰূপ লৈছে কলিয়া ভুমুৰা সেতুৰ তলত সময় থাকোঁতে খহনীয়া ৰোধ কৰাৰ ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে চৰকাৰক সামগ্ৰীত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা পথ নিৰ্মাণ সম্পূৰ্ণ হোৱা এবছৰ নহওঁতে প্ৰথম মাত্ৰা সৃষ্টি হৈছে এটা প্ৰকাণ্ড গাঁতৰ সামগ্ৰীৰ তেলিয়া গাঁৱত 127 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সৃষ্টি হৈছে গাঁতৰ মৰণ ফান্দলৈ পৰিণত হৈছে কামপুৰ ৰহা সংযোগী একমাত্ৰ পথটো বিগত মানত কপিলী নদীৰ বাহনে পানীয়ে সহায় নিছিল কামপুৰ ৰহা সংযোগী পথটোৰ বৃহৎ অংশ জৰাচীনৰ কাঠৰ দলঙে জলাকলা খুৱাইছে বিটিয়াবাসীক বছৰ বছৰ ধৰি মেৰামতি নহল চেৰফাং পৰৱৰ্তী সমষ্টিত চামৰাং নৈৰ ওপৰত থকা গৰকপ্তানী পথৰ দলংখন মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্যৰ স্থবিৰতাক লৈ প্ৰতিক্ৰিয়া বিধায়ক ভুৱন গামৰ সলনি হ'ব দলংখনৰ উপঠিকা লাভ কৰা প্ৰতিষ্ঠান বিহালীৰ উপ নিৰ্বাচনী ৰণতংকা বজালে সাংসদ গৌৰৱ গগৈয়ে প্ৰাক্তন কংগ্ৰেছী সভাপতি ৰিপুণ বৰাক লগত লৈ বিহালী সমষ্টি উদ্ধাৰ তামিল গৌৰৱ গগৈ বদৰুদ্দিন আজমলৰ গৃহ সমষ্টি বিন্দাকান্দিত এ আই ডি এফ কংগ্ৰেছত খহনীয়াই সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হাবিজ চৌধুৰীৰ নেতৃত্বত বিজেপি দলত যোগদান 700 জন এ আই ডি এফৰ কংগ্ৰেছ নেতা কৰ্মী অসমৰ দৰে ঝাৰখণ্ডত চৰকাৰ আহিলে এন আৰ চি ৰূপায়ণ কৰিব বিজেপিয়ে এই প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে এ পি ডাব্লিউৰ সভাপতি অভিজিৎ শৰ্মাই এন আৰ চিক লৈ ঝাৰখণ্ডত মুখ্যমন্ত্ৰীয়ে মিছা মন্তব্য প্ৰদান কৰাৰ অভিযোগ সংগঠনটোৰ খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি ঘূৰি আহিছো বাতৰি পৰৱৰ্তী অংশলৈ ৰঙিয়াত ভূমি বেদখলৰ বিৰুদ্ধে সৰব বিজেপি যুৱ মৰ্চা ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু ৰঙিয়া মহাবিদ্যালয়ৰ বিদখল কৰা ভূমিত উচ্ছেদ অভিযানৰ দাবী বিজেপি যুৱ মৰ্চাৰ কৰ্ণাটক মন্ত্ৰী প্ৰিয়ংক খাৰ্গেৰ মন্তব্যক লৈ বিজেপিয়ে অপপ্ৰচাৰ কৰাৰ অভিযোগ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ মন্ত্ৰীজনে কৰ্ণাটকত কিয় ছেমি কণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰা নহ'ল বুলিলে প্ৰশ্ন কৰা বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়ংক খাৰ্গেক সমালোচনা বিধায়ক পদ্ম হাজৰিকাৰ অসমৰ মানুহক কৰ্মদক্ষতাক স্বীকাৰ কৰিবলৈ আহ্বান মন্ত্ৰীজনক বিজেপিৰ সদস্য হলে সুবিধা লয় চৰকাৰী চাকৰিয়ালে বদলি নিৰ্দেশ আহিলে বদলি স্থগিতাকৰণৰ বাবে খাটনি ধৰে বিজেপিৰ সদস্য হোৱা চৰকাৰী চাকৰিয়ালে ৰঙিয়াত এই মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ হাজো শুৱালকুছি সমষ্টিত বিজেপিৰ সদস্য ভৰ্তি অভিযান ইতিমধ্যে সমষ্টিটোত বিজেপি তন্ত্ৰভুক্ত হৈছে 40,000 সদস্য সদস্য ভৰ্তি অভিযানৰ বাবে হাজো বিশ্বৰাম মেধি প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে বিশেষ কৰ্মশালা ৰাজ্যত মাফিয়া ৰাজ চলাৰ অভিযোগ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ সংহিত বিজেপিয়ে সকলোৰে ওপৰত দমন চলোৱাৰ অভিযোগ গৌৰৱ গগৈ উপ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া গৌৰৱ গগৈৰ যোগ্যজনেহে লাভ কৰিব কংগ্ৰেছৰ প্ৰাৰ্থিত্ব চামগুৰি চেদলি বিহালী বঙাইগাঁও আৰু ধলাই বিধানসভা সমষ্টিত সেইটোৱে ঘোষণা হ'ব উপ নিৰ্বাচনৰ দিন লেবাননৰ জনতাক সতৰ্কবাণী ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানহুৰ হিজবুল্লাহ বিৰোধী ধাৰাবাহিক আক্ৰমণৰ বাবে দেশখনৰ বাসিন্দাক সাৱধানে থাকিবলৈ আহ্বান প্ৰধানমন্ত্ৰীগৰাকীৰ বেইৰুতত ধাৰাষাৰ বোমা বৰ্ষণ চলাইছে ইজৰাইলে নিশাৰ ভাগত হিজবুল্লাহ ঘাটিত চলোৱা বিমান আক্ৰমণত কেইবাটাও অট্টালিকা তছনছ হৈ পৰিছে ৰকেটেৰে ইজৰাইলৰ আক্ৰমণৰ প্ৰত্যুত্তৰ হিজবুল্লাহ হিজবুল্লাহ অট্টালিকাৰ তলত লুকুৱাই ৰখা ৰকেট লাঞ্চাৰেৰে নিশা ইজৰাইলৰ কেইবাটাও ৰকেট নিক্ষেপ কৰে বোকাখাটত প্ৰথমবাৰৰ বাবে ফটো অসম ভিত্তিত ডক্টৰছ টেনিছ প্ৰতিযোগিতা বোকাখাট টেনিছ ক্লাবৰ উদ্যোগত আয়োজিত এই প্ৰতিযোগিতাত অসমৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয় আৰু অন্যান্য প্ৰতিষ্ঠানৰ চিকিৎসকে অংশগ্ৰহণ কৰে জাতীয় দলত স্থান লাভ ক্ৰিকেটাৰ মজিবুৰ আলীৰ ওমান এ দলত স্থান লাভ কৰিছে অসমৰ মজিবুৰে দেওবাৰে সৰুসজাই ক্ৰীড়া প্ৰকল্পৰ ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আই এছ এলৰ মেচ চলিত ছিজন প্ৰথমবাৰলৈ ঘৰুৱা মাটিত কেৰালা ব্লাষ্টাৰ্ছৰ মুখামুখি হ'ব ঘৰুৱা দল নৰ্থ ইষ্ট ইউনাইটেড বাইহাটা চাৰিআলিত দুৰ্গা উৎসৱৰ প্ৰস্তুতি বোৰ্খা পূজাস্থলীত ৰাম মন্দিৰৰ আৰ্হিৰে নিৰ্মাণ কৰা হৈছে মুখ্য থৰণ গোৱালপাৰা চাৰিওফালে দুৰ্গা পূজাৰ প্ৰস্তুতি চলি থকাৰ সমানে সমানে দেৱীৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে এতিয়া মৃৎশিল্পীসকল
বিশ্বনাথ চাৰিআলি দুৰ্গা উৎসৱৰ প্ৰস্তুতি বিশ্বনাথ হৰ জিঞ্জিনিয়া সাৰ্বজনীন দুৰ্গা পূজা কমিটিয়ে এবাৰ থলুৱা সামগ্ৰীৰে প্ৰস্তুত কৰিব পূজা মণ্ডপ আজিও ৰেডিঅ'ৰ মুহ পাহৰিব পৰা নাই বাক্সা জিলাৰ আনন্দপুৰৰ অৱসৰী প্ৰধান শিক্ষক নগেন চন্দ্ৰ দাসে 40 বছৰৰ শিক্ষকতা কৰি অৱসৰ গ্ৰহণ কৰা শিক্ষকগৰাকীয়ে ৰাতিপুৱাৰ পৰা আকাশবাণী গুৱাহাটীৰ বিভিন্ন অনুষ্ঠানেৰে আৰম্ভ কৰে দিনটো শিৱসাগৰত ৱৰ্ল্ড হাৰ্ট ডে কাৰ্যসূচী শনিবাৰৰ পৰা চুকাফা হস্পিটেলত কৰ্তৃপক্ষই ৰূপায়ণ কৰে কাৰ্যসূচী অভয় পৰিলে গৌৰৱ পঢ়ি আছে মনীষ দত্তই আৰ্থিক প্ৰত্যাহ্বান নেওচি মেডিকেল কলেজৰ নামভৰ্তিৰ সুযোগ লাভ কৰিছে পাচলিৰ ব্যৱসায় পুত্ৰ মনীষে মংগলদৈত অসমীয়া বোলছবি জয় হনুমান প্ৰচাৰ 18 অক্টোবৰত মুক্তি লাভ কৰিবলগীয়া অসমীয়া জয় হনুমানৰ প্ৰচাৰ চলাবলৈ ছবিখনৰ পৰিচালক হিমাংশু প্ৰসাদ দাসৰ লগতে শিল্পীসকল উপস্থিত হয় মংগলদৈত মহানগৰীত মাতৃ হত্যাকাৰী টেনিছ খেলুৱৈ গ্ৰেপ্তাৰ কৰা হৈছে দিছপুৰ আৰক্ষী গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত তানিয়া কুমাৰীক মহানগৰী গড়চুকৰ সমীপৱৰ্তী দেওচেলৰ টেম্পত সংঘটিত হৈছে ডকাইতি কাণ্ড তিনি ডকাইতক গ্ৰেপ্তাৰ কৰিছে কাৰ্তিক কলিতা প্ৰসন্ন কলিতা আৰু দুলাল দত্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ নিৰ্বাচন কেন্দ্ৰিক সংঘাত আৰ চি চি এ ৱান আৰু আৰ চি চি টু হোষ্টেলৰ আপাহীৰ মাজত ভয়ংকৰ মাৰপিট হৈছে মাৰপিটৰ ঘটনাত গুৰুতৰ হৈ আহত হৈছে কেইবাগৰাকীও ছাত্ৰ বিশাল চুমিকাণ্ডত আৰক্ষী জেৰাৰ সন্মুখীন ইজনৰ পিছত সিজন ইউটিউবাৰ ডিব্ৰুগড় সদৰ থানা ইউটিউবাৰ হিমাশ্ৰী শইকীয়াক সোধা পোছা অব্যাহত আছে এছ আই টিৰ অন্যতম তদন্তকাৰী বিষয়া সিজল আগৰৱালে সোধা পোছা কৰিছে হিমাশ্ৰীক চি আই টিৰ চমনৰ পিছত ডিব্ৰুগড় থানাত হাজিৰ সাংবাদিক চক্ৰপাণী পৰা হ'ল বিশাল চুমিকাণ্ডৰ গোচৰত চক্ৰপাণী সোধা পোছা আৰক্ষীৰ ইউটিউবাৰ অভয় ভূঞাকো সোধা পোছা আৰক্ষীৰ মহানগৰীত আৰক্ষী জালত তিনিটা পকেটমাৰ মালিগাঁও চাৰিআলিৰ পৰা জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিটা পকেটমাৰক চিটিবাছত দুৰ্কাৰ্য সংঘটিত কৰাৰ সময়তে আৰক্ষীয়ে হাতে লোকে গ্ৰেপ্তাৰ কৰে মংগলদৈ আৰক্ষী জালত চাৰিটা চিলনী চোৰ ধৃত জ্যোতিপ্ৰসাদ শৰ্মা কেশৱ ডেকা কছাৰী মইনা ওৰফে চাহিদুৰ ইছলাম আৰু বক্কৰালী শিলচৰ বুধৰাইল দলঙৰ কাষৰ পৰা উদ্ধাৰ কৰা হৈছে এজন লোকৰ মৃতদেহ মৃত লোকজনৰ ঘৰ শিলচৰত স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো নিউ বঙাইগাঁও ৰেলৱে বৰ্ডত নামনি অসম ৰেলৱেৰ শ্ৰমিক সংস্থাৰ প্ৰতিবাদ ৰেলৱে বৰ্ডত শ্ৰমিক যোগানৰ নামত চিণ্ডিকেট বন্ধ কৰাৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ নগাঁৱত অব্যাহত আছে সুদখোৰৰ সন্ত্ৰাস ইৰাণ ওৰফে ইমৰাণ খান নামৰ সুদ মাফিয়াৰ সন্ত্ৰাস নগাঁও চহৰত বিভিন্ন লোকৰ ঘৰ মাটি দখলৰ অভিযোগ এই মাফিয়াটোৰ বিৰুদ্ধে সুদত টকা দি পিছত দাবী ধমকিৰে বহু লোকৰ ঘৰ বাৰী দখল কৰিছে ইমৰাণ খানে আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ We'll be right back.